ৰাজ্যৰ শিক্ষক কৰ্মচাৰীৰ লগতে সকলোৰে বাবে অতি গুৰুত্বপূৰ্ণ খবৰ। উচ্চতম ন্যায়ালয়ৰ নতুন নিৰ্দেশনা, চৰকাৰৰ সিদ্ধান্ত সলনি। কোনো লোককে তেওঁলোকৰ ইচ্ছা অবিহনে কোভিড ভেকচিন দিব নোৱাৰিব। আকৌ কোভিড টীকাকৰণৰ প্ৰমাণ পত্ৰ লগত ৰখাটো বাধ্যতামূলক নহয়। এই কথা উচ্চতম ন্যায়ালয়ক অৱগত কৰিছে কেন্দ্ৰীয় চৰকাৰে। 13 জানুৱাৰীত সৰ্বোচ্চ ন্যায়ালয়ত দাখিল কৰা শপতনামত কেন্দ্ৰীয় স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ে স্পষ্ট কৰি দিছে যে চৰকাৰৰ প্ৰকাশ কৰা কোনো এছঅপিতে কোনো লোকক জোৰ জবৰদস্তি কোভিড ভেকচিন দিয়াৰ কথা উল্লেখ কৰা হোৱা নাই। উল্লেখ্য যে এভাৰা ফাউণ্ডেশ্যন নামৰ এটা সংস্থাই দাখিল কৰা আবেদন সন্দৰ্ভত উত্তৰ দি ন্যায়ালয়ত শপতনামা দাখিল কৰিছিল কেন্দ্ৰীয় চৰকাৰে। সংস্থাটোৱে বিশেষভাৱে সক্ষম লোকসকলক টীকাকৰণৰ প্ৰমাণ পত্ৰ দেখুওৱাৰ পৰা ৰেহাই দিয়াৰ বাবে ন্যায়ালয়ত আবেদন জনাইছিল। সেই প্ৰসংগতে কেন্দ্ৰীয় চৰকাৰে দাখিল কৰা শপতনামাত উল্লেখ কৰে যে চৰকাৰৰ ফালৰ পৰা কোনো এছঅপিতে টীকাকৰণৰ প্ৰমাণ পত্ৰ লগত ৰখাটো বাধ্যতামূলক কৰা হোৱা নাই। সাম্প্ৰতিক মহামাৰীৰ পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি কোভিড-19 টীকাকৰণ জনহিতৰ বাবে কৰা হৈছে। বিভিন্ন ছপা ছ'চিয়েল মাধ্যমযোগে সকলোৱে কোভিড ভেকচিন লোৱা উচিত বুলি প্ৰচাৰ কৰা হৈছে। সেই অনুসৰিয়েই তাৰ ব্যৱস্থা আৰু প্ৰক্ৰিয়া প্ৰস্তুত কৰা হৈছে। অৱশ্যে কোনো ব্যক্তিকে তেওঁৰ ইচ্ছাৰ বিৰুদ্ধে টীকাকৰণৰ বাবে বাধ্য কৰিব পৰা নাযাব। মন্ত্ৰালয়ৰ ফালৰ পৰা উচ্চতম ন্যায়ালয়ত দাখিল কৰা শপতনামাত এনেদৰেই উল্লেখ কৰা হৈছে, যোৱা 11 জানুৱাৰী পৰ্যন্ত দেশৰ 90.84% লোকে কোভিড ভেকচিনৰ প্ৰথম পালি লোৱা বুলিও মন্ত্ৰালয়ে প্ৰকাশ কৰিছে। সেয়েহে এই ক্ষেত্ৰত ৰাজ্য চৰকাৰে শিক্ষক কৰ্মচাৰীৰ দৰমহা কৰ্তন বিষয়টোৰ ওপৰত কেনেধৰণৰ প্ৰস্তুত চলায় সেয়া অতি লক্ষণীয় হ'ব। ধন্যবাদ।